এখন ব্যতিক্ৰমী ৰবাতলী য'ত এজোৰ দুজোৰ নহয় মুঠ দহৰা দৰা কইনাৰ বিবাহ সম্পন্ন হ'ল একেখন ৰবাতলীত বিভিন্ন কাৰণত নিজৰ বিবাহ সামাজিকভাৱে সম্পন্ন কৰিব নোৱাৰা মুঠ দহৰা দৰা কইনাক গাঁৱৰ ৰাইজে সমজুৱাকৈ সম্পন্ন কৰাই দিলে বিবাহ পৰ্ব উৰাঙৰ নিকটৱৰ্তী নিজ বৰচলা গাঁৱৰ ৰাইজৰ এক ব্যতিক্ৰমী পদক্ষেপ এতিয়া সকলোৰে মুখে মুখে প্ৰশংসিত উৰাঙৰ নিকটৱৰ্তী বৰচলা গাঁৱত দেখা গ'ল এখন ব্যতিক্ৰমী ৰভাতলী য'ত একেলগে একেটা সময়তে বিবাহ পাশত আবদ্ধ হ'ল মুঠ দহজোৰা দৰা কইনা আয়তীসকলে বিয়ানাম তথা উৰুলিৰে নোৱালে একেলগে দহগৰাকী কইনাক আয়তীৰ উৰুলিৰে উখল মাখল হৈ পৰিল সমগ্ৰ বৰচলা অঞ্চল একেখন ৰভাতলীতে সম্পূৰ্ণ বৈদিক প্ৰথাৰে আৰম্ভ হ'ল দহগৰাকী দৰা কইনাৰ যুগ্ম জীৱন উল্লেখযোগ্য যে এইখন গাঁৱতে বাস কৰা দহগৰাকী যুৱক যুৱতী যিয়ে বিভিন্ন কাৰণত সামাজিকভাৱে সময়মতে নিজৰ বিবাহ সম্পন্ন কৰিব পৰা নাছিল সেইসকলক সমূহ ৰাইজে মিলি এখন ৰভাতলীতেই বিশগৰাকী দৰা কইনাৰ বিবাহ কাৰ্য সম্পাদন কৰি দিলে কিছু ব্যতিক্ৰম যদিও যুৱক যুৱতীৰ পৰা আবাল বৃদ্ধলৈ সকলোৰে মন ভৰি পৰিছে আনন্দ উল্লাসেৰে সকলোৰে মুখত দেখা গৈছে এক শান্তিসুলভ হাঁহি বৰচলা গাঁৱৰ ৰাইজৰ এই পদক্ষেপ এতিয়া সকলোৰে মুখে মুখে প্ৰশংসিত পুখুৰীতে পানী নাইকিয়া পুখুৰীতে পানী নাইকিয়া পাৰ কেনে বুৰে কি ৰাম ৰাম পাৰ কেনে বুৰে ডালৰ মধ্যে পখী নাইকিয়া ডালৰ আমি আমাৰ নিজ বৰচলাৰ এই নগীয়া সভাৰ নামঘৰ পবিত্ৰ ভূমিত আমাৰ এই বৈবাহিক শুভ কাৰ্যত উপস্থিত হোৱাৰ বাবে আমি মিডিয়া সাংবাদিক বন্ধুসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ বা আপোনালোকৰ জৰিয়তে অসমবাসীক জনাবলৈ পাই আমি সুখী হৈছোঁ যে আমাৰ নিজ বৰচলা নগীয়া সভাৰ সমাজৰ আমি দহজোৰকৈ যুৱক যুৱতীক আজি পবিত্ৰ বিবাহ অনুষ্ঠান আমি অনুষ্ঠিত কৰিছোঁ এই অনুষ্ঠানত তেওঁলোকৰো কিছু আৰ্থিক অৰিহণা আছে আৰু সমাজৰো কিছু আৰ্থিক অৰিহণা আছে কাৰণ ইয়াত বিভিন্ন পৰিৱেশৰ বাবে ল'ৰা ছোৱালীয়ে পূৰ্বতে কিছু বিবাহ কৰিছিল যদিও তেওঁলোকে সময়ভাৱে সামাজিকভাৱে সামাজিক বিধি ব্যৱস্থা মতে কৰিবলৈ সক্ষম হোৱা নাছিল আজিৰ এই পবিত্ৰ মুহূৰ্তত দহজোৰাকৈ যুৱক যুৱতীক বিবাহ বান্ধোনত বান্ধিবলৈ আমি সমাজে আমি পাই আনন্দিত হৈছোঁ আৰু ইয়াৰ জৰিয়তে আমি সমাজৰ সকলো শ্ৰেণীৰ লোকে তেওঁলোকক আশীৰ্বাদ কৰিছোঁ যাতে তেওঁলোকৰ যুগ্ম জীৱন সুখী হওক সমাজৰ এগৰাকী এগৰাকীকৈ প্ৰতিষ্ঠিত ব্যক্তি হিচাপে বা সমাজৰ এগৰাকীকৈ দায়িত্বশীল ব্যক্তি হিচাপে সমাজখন আগুৱাই নিয়াত তেওঁলোকে অৰিহণা আগবঢ়াওক আৰু তেওঁলোকৰ বিবাহ কাৰ্যত আমাৰ সমাজৰ প্ৰতিগৰাকী লোকে যৎপৰোনাস্তিক সহায় সহযোগ কৰিবলৈ আগবাঢ়িছে তেওঁলোকৰ প্ৰচেষ্টাত সুন্দৰকৈ অনুষ্ঠানটো হৈছে আৰু তেওঁলোকেও কিছু আৰ্থিক অৰিহণা আমাৰ সমাজক দিছে সমাজে গোটেইখিনি পৰিচালনা কৰি আজি এটা সুন্দৰ পৰিৱেশৰ মাজত তেওঁলোকৰ বৈবাহিক জীৱন আমি এটা সুস্থ গতিত আগবঢ়াই দিবলৈ সক্ষম হৈছোঁ আৰু সমাজৰ আমি আশা ৰাখিছোঁ এই যিটো প্ৰচেষ্টা এই প্ৰচেষ্টাই সমাজৰ বাবে নতুন প্ৰজন্মৰ বাবে এটা আদৰ্শ হৈ ৰওক ঢেকীয়াজুলিৰ প্ৰাচীৰ প্ৰবোধ কুমাৰ দাস নিউজ এছামিত।